রাসৰ আনন্দ উল্লাসৰ মাজতে গোৱালপাৰা জিলাৰ দুধনৈত সংঘটিত হ'ল এক ভয়ংকৰ অঘটন। তীব্রবেগী ৰেলৰ খুঁটাত থিতাতে নিহত ৰেল বিভাগৰ এগৰাকী সহকাৰী কনিষ্ঠ অভিযন্তা। নিহত ৰেল বিভাগৰ সহ অভিযন্তা কুলদীপ সিং যাদৱৰ ঘৰ উত্তৰ প্ৰদেশত বুলি চিনাক্ত কৰা হয়। আৰক্ষী সূত্ৰে জানিবলৈ দিয়া মতে দুধনৈ ৰেল ষ্টেচনৰ নিচেই কাষতে মণ্ডল গ্ৰামত ৰেল অভিযন্তাগৰাকীয়ে ৰেল লাইনৰ ওপৰত বহি কাম কৰি আছে। সেই সময়তে তীব্ৰবেগী গুৱাহাটী দিল্লী অভিমুখী সম্পৰ্ক ক্ৰান্তিয়ে খুন্দিয়াই দিয়াত অভিযন্তাগৰাকীয়ে ৰেল লাইনৰ ওপৰত থকা পিটনিত ছিটিকি পৰে আৰু থিতাতে নিহত হয়। ঘটনা সংঘটিত হোৱাৰ পিছত ঠাইডোখৰত হোৱা ধোৱা লাগে আৰু লগে লগে দুধনৈ আৰক্ষীক খবৰ দিয়ে। দুধনৈৰ আৰক্ষী বিষয়া হৰসজিৎ দাসৰ নেতৃত্বত আৰক্ষীৰ এটা দলে ঘটনাস্থলীত উপস্থিত হৈ প্ৰাথমিক তদন্ত কৰি ৰাইজৰ সহযোগত মৃত ব্যক্তিগৰাকীক উদ্ধাৰ কৰি থানালৈ লৈ আহে আৰু গোৱালপাৰাৰ অসামৰিক চিকিৎসালয়লৈ পঠোৱাৰ ব্যৱস্থা কৰে। মৃতকৰ পেণ্টৰ পকেটত থকা পৰিচয় পত্ৰৰ তথ্য অনুসৰি সহকাৰী ৰেল অভিযন্তাগৰাকীক উত্তৰ প্ৰদেশৰ কুলদীপ সিং যাদৱ বুলি জানিবলৈ দিয়ে। এজাহাৰ দিয়ে ট্ৰেইনৰ এক্সিডেণ্ট হৈছে আমাৰ ইয়াতে মণ্ডলগ্ৰাম ৰেলৱে ট্ৰেকৰ ওপৰত। তাতে আমি গৈ কিনে পাওঁ আমাৰ ৰেলৱেৰে ষ্টাফ হয়, দুধনৈ ৰেলৱেৰে ষ্টাফ হয়, তেখেতৰ নাম কুলদীপ সিং যাদৱ বুলি, ইউপিৰ হয় তেখেত, জে ই হিচাপে কৰ্মৰত আছিলে। তেখেতৰ এক্সিডেণ্ট হৈছে ডিউটি কৰাৰ সময়তে। তাকে আমি যাওঁ, যাই কিনে ডেড বডিটো আমি লৈ আহোঁ, থানালৈকে লৈ অহা হয়। কেনেকুৱাকৈ হ'ল মানে তেওঁলোকৰ অফিচিয়েল ষ্টাফৰ মতে তেওঁ ডিউটিৰ কাৰণে গৈ আছিলে, ৰেলৱে ৰেল লাইনৰ ওপৰেৰে গৈ আছিলে। তেতিয়া সম্পৰ্ক ক্ৰান্তি এক্সপ্ৰেছে খুন্দিয়া বুলি কৈছে। নিউজ ডেস্ক ৰিপৰ্ট, ভইচ 24x7।